আজি বরপেটা সত্রৰ প্ৰথম সত্ৰাধিকাৰ মথুৰা দাস বুঢ়াটাৰ তিৰোভাৱ তিথি। মথুৰা দাস বুঢ়াটাৰ তিৰোভাৱ তিথি বৰপেটা সত্ৰত পাঁচদিনীয়াকৈ পালন কৰা হয়। যেনেধৰণে মহাপুৰুষ শংকৰদেৱৰ তিৰোভাৱ তিথি পালন কৰা হয়, মহাপুৰুষ মাধৱদেৱৰ তিৰোভাৱ তিথি বৰপেটা সত্ৰত পালন কৰা হয়, ঠিক একেদৰে বৰপেটা সত্ৰত মথুৰা দাস বুঢ়াটাৰ তিৰোভাৱ তিথিও এনেধৰণে পালন কৰা হয়। আৰু বৰপেটা সত্ৰত পাঁচদিনীয়াকৈ পালন কৰি থকা হৈছে মথুৰা দাস বুঢ়াটাৰ তিৰোভাৱ তিথি। মথুৰা দাস বুঢ়াটা, মথুৰা দাস বুঢ়াটাই বৰপেটা সত্ৰখন মাধৱদেৱৰ দ্বাৰা প্ৰতিষ্ঠা কৰিছিল আৰু মথুৰা দাস বুঢ়াটাৰ নাম আছিল গোপাল তাঁতি। তেওঁ তাঁতি আছিল, বয়ন শিল্পৰ লগত জড়িত আছিল। আৰু মথুৰা দাস বুঢ়াটাই মহাপুৰুষ মাধৱদেৱ যেতিয়া সুন্দৰীদিয়া সত্ৰত আছিল, সেই সময়ত মথুৰা দাস বুঢ়াটাই 18 ভকত লগত লৈ মহাপুৰুষ মাধৱদেৱৰ ওচৰত গুৰু বজিবলৈ গৈছিল আৰু মহাপুৰুষ মাধৱদেৱে তেওঁক শিষ্য হিচাপে লৈছিল সেই সময়ত। আৰু মহাপুৰুষ মাধৱদেৱ যেতিয়া সুন্দৰীদিয়া সত্ৰ এৰি যাবলৈ ওলাইছিল, তেতিয়া মথুৰা দাস বুঢ়াটাই মহাপুৰুষ মাধৱদেৱক বৰপেটালৈ আহিবলৈ অনুৰোধ কৰিছিল। সেই সময়ত বৰপেটাৰ নাম আছিল তাঁতিকুচি। আৰু মহাপুৰুষ মাধৱদেৱে মথুৰা দাস বুঢ়াটাৰ অনুৰোধ কৰ্মে বৰপেটালৈ আহিছিল আৰু বৰপেটা সত্ৰখন স্থাপন কৰিছিল। ৰামলাডুৱা বুঢ়াৰ পৰা 3 বুঢ়া মাটি এই বৰপেটা সত্ৰখন সেই সময়তে স্থাপন কৰা হৈছিল। আৰু মথুৰা দাস বুঢ়াটাক ক'ব লাগিব যে বৃন্দাবনী বিশ্ব, বৃন্দাবনী বিশ্ব মথুৰা দাস বুঢ়াটাৰ সেই সময়ত মুখ্য তাঁতি আছিল মথুৰা দাস বুঢ়াটা। আৰু সেই সময়ত গোপাল তাঁতি হিচাপে জনা আছিল, গোপাল তাঁতিয়ে আছিল মুখ্য যি তাঁতি। আৰু এই মথুৰা দাস বুঢ়াটাৰ তত্ত্বাৱধানতে আচলতে বৃন্দাবনী বস্ত্ৰখন তৈয়াৰ কৰা হৈছিল আৰু নৰনাৰায়ণক, কোচ ৰাজা নৰনাৰায়ণক প্ৰদান কৰিবৰ বাবে এই বৃন্দাবনী বস্ত্ৰখন তৈয়াৰ কৰা হৈছিল। আৰু বৃন্দাবনী বস্ত্ৰখন বিভিন্ন সূতাৰে, বিভিন্ন ৰঙীন সূতাৰে তেখেতে শ্ৰীকৃষ্ণৰ জন্মৰ পৰা কংকবধলৈ সকলো তেওঁ চিত্ৰ তাত অংকন কৰিছিল বিভিন্ন সূতাৰে। আৰু এই এতিয়াও ব্ৰিটিছ মিউজিয়ামত এই যি বৃন্দাবনী বস্ত্ৰ আছে। আৰু এনেধৰণে মথুৰা দাস বুঢ়াটাই বৰপেটা যি সমাজ গঠিত কৰিছিল, লগতে সত্ৰ পৰিচালনা পদ্ধতিও তেওঁ পৰিচালনা কৰিছিল। প্ৰথম অৱস্থাত বৰপেটা সত্ৰত 3 প্ৰসংগ কৰা হৈছিল, পৰৱৰ্তী কালত মথুৰা দাস বুঢ়াটাৰ তত্ত্বাৱধানতে 14 প্ৰসংগ কৰা হয় আৰু এতিয়াও 14 প্ৰসংগ কৰি থকা হৈছে। ঠিক তেনেধৰণে এই যি বংকৰাসকল বৰপেটা সত্ৰ পৰিচালনাত বিভিন্ন ধৰণৰ পদ্ধতি কৰিছিল, তেওঁ সোণাৰীসকলৰ কাৰণে বেলেগ, বংকৰাসকলৰ কাৰণে বেলেগ। আৰু বৰপেটা সত্ৰত নিত্য নৈমিত্তিক প্ৰসংগ কৰা হয়, নিত্য প্ৰসংগ 14 প্ৰসংগ। ঠিক তেনেদৰে উৎসৱ পাৰ্বণ আদিত নৈমিত্তিক প্ৰসংগ কৰা হয়, গায়ন বায়ন আদি সকলে আহি ইয়াতে গান বায়ন পৰিৱেশন কৰে আৰু আজিও ঠিক তেনেধৰণে পৰিৱেশন কৰা হ'ব। এই মুহূৰ্তত মই দেখুৱাইছোঁ বৰপেটা সত্ৰত নাম প্ৰসংগ কৰি থকা হৈছে। বৰপেটা সত্ৰত যি ডেকা সত্ৰীয়া গৌতম প্ৰাসাদকে নাম প্ৰসংগ কৰি আছে, মই নাম প্ৰসংগৰ দৃশ্য পোনে পোনে দেখুৱাইছোঁ।
রাতেপরাই সত্র ভক্ত সকলে ভিড় করেছে। আসলে মথুরা দাস বুড়া এটা কব লাগিব, বরপেটা যে সমাজ গঠন করে গেছে সেই সময়তে বেংকিং সিস্টেম করেছিল, হাতি গোট প্রথা সিস্টেম করেছিল। বরপেটা সত্রত 22 হাতি আছে আর প্রতিক্ষণ হাতিতে একোটা গোট সৃষ্টি করেছিল। আর এই গোট গোটরপরা যে গোটত টাকা সঞ্চয় করেছিল, আর যেটা কোনোবার বিপদ হয়েছিল এই টাকা কম সুতত টাকা দিয়ার পদ্ধতি আরম্ভ করেছিল। এনে ধরনের সেই সময়তে বেংকিং সিস্টেম করেছিল। আর বরপেটা সত্রত এক সরু ভঁড়াল আছিল, যাত আকাল আদি হলে তাত যিসকলে খেতি বাতি করেছিল সকলে একোটা অংশ কিছু অংশ ইয়াত জমা রাখিছিল। আর সেই সরু ভঁড়ালের দ্বারা আকাল আদি হলে যাতে বিপদত পড়া মানুষখিনিক দিব পারে সেই পদ্ধতিও করেছিল। ঠিক তেনেধরনে বরপেটা সত্রখন পরিচালনা করার ক্ষেত্রে মথুরা দাস বুড়াটার অবদানতেই বরপেটা সত্রর পরিচালনা সমিতির নির্বাচন হাতিত থাকা লোক সকলে বা ভক্ত সকলে নির্বাচন করে, আর নির্বাচন পদ্ধতিতে বরপেটা সত্রর পরিচালনা সমিতি নির্বাচন করা হয়। ঠিক তেনেধরনে মথুরা দাস বুড়া সত্রিয়া সত্রাধিকারের পিছত বাকি যখন সত্রিয়া আছে, ডেকা সত্রিয়া বা বুড়া সত্রিয়া বলে কোয়া হয়, আর এই সত্রিয়া নির্বাচন করে আসলে সমূহ ভকতে, বরপেটার সমূহ ভকতে ইলেকশনের দ্বারা বা নির্বাচন করা হয়, আর এক গণতান্ত্রিক পদ্ধতি নির্বাচন করা হয়। এইবারও নির্বাচন হব, বুড়া সত্রিয়া নির্বাচন আরম্ভ হব। আপনি বিচরা বাতরি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই QR কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।